हेलो फ्रेंड्स, वेलकम टू माय चैनल क्रुप्टन। आज भिडियो आम हती हाथनी दिवस क्य पालन करा हे विषय जानवर चेस्ा करी दिव्यांगनसर एट सूकियाचय आसमजित बुरंजी पा तृतीय साल आम देखा पाँच दिव्यांगनासमूलक विभिन्न प्रांत जन्मग्रहण करी दिव्यांगनास मूला गाभरु राधा रुक्मिणी हती जयमती साधनी कनकलता बरुवा और अन्य आज आम आलोचना करा महिषी दिव्यांगनागी हल हती साधनी। हती साधन पितृ आसिल चुटिया साम्राज्य अष्टमदन राजा नाम आसिल धीर नारायण बा धर्मध्वज पाल। साधनी आसिल चुटिया साम्राज्य शेषगढ़ी राणी। इतना आम चुटिया साम्राज्य विषय चमुक दूटा कथा जान लहम बुरंजी पर जना जाए जे तेरह शतिकार आगभग जैसे स्वगुरु चुकाशर अधीन आहोम चीनों यूनान प्रदेश मुंगमा अंचल पटकाई पर्वत पार हो ब्रह्मपुत्र उपत्यक प्रवेश बर्तमान शिवसगर जिलार दक्षिण पूब अंचल स्वगुरु चुकाशय आहोम साम्राज्य स्थापन कर आहोम साम्राज्य पूबफाले आुटिया साम्राज्य और दुखान साम्राज्य निचे ऊँचाची और राजनैतिक कारण आहोम और चुटियार मजद युद्ध लगा तो प्राय स्वाभाविक आुटिया घायक शक्ति उपासक आलोक शदियार कैसा खेती गोसानी पूजा करतीत कैसा खेती गोसानी आगत मानु बलि दियार कथा आुटियार जद निजस्व लिखित भाषा आल तथा कि भाषा राज्य घटनावल समूह विषय कतो लिपिबद्ध रखा ना सेकार चुटियार अतीतर बुरंजी विषय विशेष तैनक एक जाना ना जाए जिस चेनेल प्रथम आते चेनेल सबसक्राइब कर लनश्रुति मते बीरपाल नाम एजन लोक 1199 ख्रीटाब्दत प्रथम चुटिया साम्राज्य स्थापन करपाल प्रथम अवस्था षाठीटा चुटिया पर नायक आिशले लाहे लाहे सुबुरिया सीमान नेता किसान निजर तलतिया कर एक क्षुद्र राज्य प्रतिष्ठा कर और तैयार निजी गयापाल नाम लीरपाल क्षुद्र राज्य राजधानी नाम आ सोनागिरी पहाड़ पिछत शदियत राजधानी पता है पत्नी नाम आ रूपवती बीरपाले निजक भीष्मक राजार वंशधर दावी कर बीरपाले धन देवता कुबेरक उपासना कर कुबेर देवत कुबेर प्रदत्त सम्पत्ति जेने एखन ढाल एखन तरुवाल और एट सोनर मेकुरी राजा बीरपालक प्रदान कर ये कुबेर प्रदत्त सम्पत्ति के प्रदान करुटिया साम्राज्य विषय आलोचना करोचना करुटिया साम्राज्य अष्टमजन राजा आसिल धीर नारायण बा धर्मध्वज पाल। प्रथम अवस्था कती सतान ना बहु पूजा पवन बहु साधना आदि कर पिछद 1493 ख्रीटाब्दत एटी कन्या सतान जन्म है बहु साधनर मूरत जन्म लाभ करें ये सन्तानटर नाम रखा है साधनी। आको बहु बस पिछद धीर नारायण एटी पुत्र सतान जन्म है हे पुत्रटर नाम रखा है साधव नारायण। हे समय अन्य राजपरियालर ला छीक जनेक सकोधरण शिक्षा प्रदान कर ठीक तैनद पितृ धीर नारायण साधनी और पुत्र साधक सकोधरण शिक्षा प्रदान कर साधनी एगी सुंदरी और आज्ञाकारी छाली आ साधनी ला ला डांगर है आते एदिन जौवन भरी दिले पितृ राजा धीर नारायण साधनी विया दियार कथा चिंता कर उपयुक्त दरा विचार धरे कि उपयुक्त दरा विचार नपाय बड़ विमूर पड़े। एदिन राजा घोड़ा उठि फुरीबले जाते हठाते एट मरीशाली ऊर गस एजोपा एट केकटुआ बगे थका
তেওঁ দেখা পায়। তেতিয়া তেওঁ মনলৈ সাধনীৰ কাৰণে এটা দৰা বিচাৰি উলিওৱাৰ তেওঁ সন্ধানো বিচাৰি পায়। আৰু এদিন ৰজা ধীনাৰায়ণে সয়ম্বৰ পাতি ঘোষণা কৰিলে যে যিজন যুৱকে তেওঁৰ সন্মুখত গছত বগাই থকা এটা কেৰ্কেটুৱা এপাত কাঁড় মাৰি মাটিত পেলাব পাৰিব, সেইজন যুৱকলৈ তেওঁৰ ছোৱালী সাধনী বিয়া দিব। সেই সয়ম্বৰত বহু ৰাজকোঁৱৰে ভাগ লৈ সফল নহয়। তেতিয়া নিতাই নামৰ সামান্য গৰখীয়া চুটিয়া ল'ৰা এটাই কেৰ্কেটুৱাটোৰ গাত এপাত কাঁড় লগাই মাটিত পেলোৱাত ৰজা ধীনাৰায়ণে সাধনীক বিয়া দিয়ে। এই বিয়াখন পতা হৈছিল 1512 খ্ৰীষ্টাব্দত। তেতিয়া সাধনীৰ বয়স আছিল 19 বছৰ। বিয়া কিছুদিনৰ পিছতে ৰজা ধীনাৰায়ণে কুবেৰ প্ৰদত্ত সম্পত্তি আৰু শিশুপুত্ৰ সাধক নাৰায়ণৰ লগতে জোঁৱায়েকৰ হাতত ৰাজভাৰ গতাই দি ৰজা ধীনাৰায়ণ ৰাজমহিষীৰ সৈতে অৰণ্যলৈ গুচি যায়। তেতিয়া নিতাই সিংহাসনত উঠিয়ে নীতিপাল বা নিত্যপাল নাম লয়। তেওঁৰ আন এটা নামো আছিল আৰু সেইটো হ'ল চন্দ্ৰনাৰায়ণ। নিতাই এজন চকুহাৰা ফৈদৰ যুৱক আছিল। নীতিপাল এজন একেবাৰে সাধাৰণ ঘৰৰ লোক আছিল আৰু তেওঁ ৰাজকাৰ্য পৰিচালনা কৰাৰ কোনো ধৰণৰ দক্ষতা নথকাৰ বাবে ৰাজ্য চাৰিওফালে অজগতাই দেখা দিয়ে। ইয়াৰ উপৰিও নীতিপাল সাধাৰণ পৰিয়ালৰ হোৱাৰ বাবে চুতীয়া ৰাজবিষয়াসকলেও তেওঁক একেবাৰে পচন্দ কৰা নাছিল। নীতিপাল নিজে এজন অদক্ষ লোক হোৱাৰ বাবে তেওঁ আগৰ অভিজ্ঞ ৰাজমন্ত্ৰী আৰু বিষয়াসকলক ক্ষমতাৰ পৰা অপহৃত কৰি তেওঁ কিছুমান প্ৰিয় পাত্ৰ অনভিজ্ঞ ব্যক্তিক নিযুক্তি দিয়াত ৰাজ্যৰ চৌদিশে বেমেজালি দেখা দিয়ে। এনে প্ৰতিকূল পৰিস্থিতিতে তেওঁ কি কৰিলে? 1522 খ্ৰীষ্টাব্দৰ শেষৰ ফালে ডিব্ৰুনৈমুখৰ আহোমকোট আক্ৰমণ কৰে। ফলত দুয়োপক্ষ যুদ্ধত চুতীয়াসকল হাৰি শদিয়ালৈ পিছহকি যায়। তেতিয়া আহোম সৈন্যই চুতীয়াসকলক পিছে পিছে খেদি যোৱাত চুতীয়া ৰজাই সেই সময়ৰ আহোম ৰজা স্বৰ্গত চুহুংমুং দিহিঙীয়ালৈ সন্ধিৰ প্ৰস্তাৱ দিয়ে। তেতিয়া আহোম ৰজাই কুবেৰ প্ৰদত্ত সম্পত্তি নেপালে সন্ধি নকৰোঁ বুলি কোৱাত চুতীয়া ৰজায়ো এই সম্পত্তি দিবলৈ অস্বীকাৰ কৰাত দুয়োপক্ষৰ মাজত পুনৰ যুদ্ধ আৰম্ভ হয়। এইবাৰৰ যুদ্ধত চুতীয়াসকল হাৰি চন্দনগিৰি পৰ্বতত আশ্ৰয়লৈগৈ। সেই সময়ত নীতিপালৰ পত্নী তথা ৰাণী সাধনী তেওঁ কিন্তু হাত সাৱতি বহি থকা নাছিল। সাধনীয়ে এটা শক্তিশালী নাৰী সেনা বাহিনী দল তেওঁ গঠন কৰে। আনফালে আহোম স্বৰ্গদেউ চুহুংহুং দিহিঙীয়ে ভালদৰে জানিছিল যে নীতিপাল এজন অদক্ষ আৰু একেবাৰে দুৰ্বল ৰজা। গতিকে স্বৰ্গদেৱে ভাবিলে যে যদি চুতীয়াসকলক যুদ্ধত সম্পূৰ্ণৰূপে ভ্ৰষ্ট কৰিব পৰা যায় তেতিয়া চুতীয়া ৰাজ্যখন আহোম সাম্ৰাজ্যৰ লগত চামিল কৰিব পৰা যাব। তেতিয়া স্বৰ্গদেউ চুহুংমুঙে আহোম সেনাপতি ফ্ৰাঞ্চিংমুং গোপাত্তগোহাঁই তথা প্ৰথমজন শদিয়াখাও গোহাঁই চন্দনগিৰি পৰ্বতত থকা চুতীয়াসকলক আক্ৰমণ কৰিবলৈ তেওঁ নিৰ্দেশ দিয়ে। আৰু স্বৰ্গদেউ নিৰ্দেশ পোৱাৰ লগে লগে আহোম সৈন্যই চন্দনগিৰি পৰ্বতত থকা চুতীয়াসকলক আক্ৰমণ কৰিবলৈ ধৰে। যেতিয়া আহোম সৈন্য বাহিনীয়ে চন্দনগিৰি পৰ্বত বগাবলৈ চেষ্টা কৰে তেতিয়া সাধনী নেতৃত্বত নাৰী সেনাবাহিনী দলে পৰ্বতৰ পৰা ডাঙৰ ডাঙৰ শিল বগাই দিয়াত বহু আহোম সৈন্য মৃত্যু হয় আৰু বহু আহত হয়। আৰু আহোম সেনাৰ পৰ্বত বগাত যথেষ্ট সমস্যাৰ সন্মুখীন হয়। এই নাৰী সেনাবাহিনী দলটোৱে পাহাৰৰ পৰা ডাঙৰ ডাঙৰ শিল বগাই দিয়াতে তেওঁলোক ক্ষান্ত থকা নাছিল। তেওঁলোকে পুৰুষ সেনাৰ লগত সমানে ধনু কাঁড় তৰোৱাল আদি লৈ যুদ্ধক্ষেত্ৰত নামি পৰিছিল। ইয়াতে এটা মন কৰিবলগীয়া কথা হ'ল যে সাধনী নাৰী সেনাবাহিনী দলটোৱে আছিল বিশ্বৰ প্ৰথমটো নাৰী সেনাবাহিনী দল। যেতিয়া আহোম সেনাই চুতীয়াসকলক সন্মুখৰ পৰা বলে নোৱাৰি আহোম সেনাপতি শদিয়াখোৱা গোহাঁয়ে এটা চলনা কৰিলে। কি চলনা কৰিলে তেওঁ? তেওঁ তেতিয়া এটা আহোম সেনাবাহিনী দলক পৰ্বতৰ পিছফালে প্ৰেৰণ কৰে আৰু সেই সেনা দলটোৱে লতাৰ সহায়ত পৰ্বতৰ ওপৰলৈ উঠি আহি পিছফালৰ পৰা চুতীয়াসকলক আক্ৰমণ কৰে। আৰু এই আক্ৰমণত দুয়োপক্ষৰ মাজত তয়মৰা যুদ্ধত চুতীয়া ৰজা নীতিপালক বধ কৰা হয় আৰু লগতে খোলখালি সাধক নাৰায়ণকো হত্যা কৰা হয়। চুতীয়া ৰজা নীতিপালৰ মৃত্যুৰ লগে লগে আহোম সেনাপতি শদিয়াখোৱা গোহাঁয়ে চুতীয়া ৰাজ্যৰ শেষ ৰাণী সাধনীক
কুবে প্ৰদত্ত সম্পত্তিসহ আত্মসমৰ্পণ কৰিবলৈ আহ্বান জানায়। আৰু লগতে সদীয়খোৱা গোহাঁই সাধনীক বিয়াৰো প্ৰস্তাৱ দিয়ে। তেতিয়া কিন্তু নিজৰ সুখ সম্ভোগক আওকাণ কৰি ৰাণী সাধনীয়ে নিজ দেশ আৰু জাতিৰ কাৰণে কোনো সন্মান লাঘৱ নকৰাকৈ কুবে প্ৰদত্ত সম্পত্তি বুকুত বান্ধি 1524 খ্ৰীষ্টাব্দৰ 7 বহাগ তথা 21 এপ্ৰিলৰ দিনা চন্দনগিৰি পৰ্বতৰ পৰা গভীৰকুণ্ডত তেওঁ জাপ দি আত্মহত্যা কৰে। স্বজাতিৰ বাবে ৰাণী সাধনীয়ে কৰা আত্মত্যাগ স্বাধীন জাতিৰ বাবে এক গৌৰৱগাথা। ৰাণী সাধনী আত্মত্যাগৰ বাবে প্ৰত্যেক বছৰে 7 বহাগৰ দিনা ৰাজ্যজুৰি সতী সাধনী দিৱস পালন কৰা হয়। এই দিৱসৰ দিনা তেওঁৰ নামত এটা এৱাৰ্ডো দিয়া হয় আৰু এই এৱাৰ্ডটোক কোৱা হয় সতী সাধনী এৱাৰ্ড। কাৰ দ্বাৰা এই এৱাৰ্ডটো দিয়া হয়? চুতীয়া জাতি উন্নয়ন পৰিষদৰ দ্বাৰা। কেনেধৰণৰ ব্যক্তিক এই এৱাৰ্ডটো দিয়া হয়? যিসকল লোকে কলা, সংস্কৃতি আৰু সাহিত্যলৈ অৱদান আগবঢ়ায় তেনেধৰণৰ ব্যক্তিক এই এৱাৰ্ডটো দিয়া হয়। বন্ধুসকল, আজি আমি সতী সাধনী দিৱসৰ বিষয়ে কিছু আলোচনা কৰিলোঁ। ভাল লাগিলে আপোনালোকে এটা লাইক কৰিব আৰু যিসকল এই চেনেলত প্ৰথম আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যনত ক্লিক কৰি লয় যাতে আহিবলগীয়া বহু গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আপলোড হ'লে প্ৰথমে আপোনালোকে পাই যায়। ধন্যবাদ। জয় অসম।